নমস্কাৰ, মোৰ নাম শ্ৰী ধ্ৰুৱজ্যোতি বৰা। মোৰ ঘৰ শিহুমৰা। চেষ্টা কৰিছিলোঁ ভাল খেলিম বুলি, ছিলেক্ট হ'ম বুলি, ভালকৈ তাত জিকিম বুলি। আমি গুৱাহাটী জালুকবাৰীত ডিব্ৰুগড় জিলা হৈ খেলিছিলোঁ। খেলি ভালেই লাগিল লগৰ লগত। আমি মাহমৰাত প্ৰশিক্ষণ শিকিছিলোঁ আমাৰ গুৰু অনুপম দানৱ ছাৰে আমাক শিকাই, আমাক বহুত দূৰত খেলাব নিয়ে। ভৱিষ্যতে আমি আৰু ভালকৈ খেলিম বুলি ভাবিছোঁ। নমস্কাৰ, মোৰ নাম চিৰকি দানৱ। আমি গুৱাহাটী জালুকবাৰী ফিল্ডত খেলিব গৈছিলোঁ, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ হৈ গৈছোঁ। আমি ছেমিফাইনেললৈকে খেলিলোঁ, খেলি ভালেই লাগিলে। আমাৰ অনুপম দানৱ ছাৰে শিকাইছিলে। অদূৰ ভৱিষ্যতে আমি, আমাৰ দায়িত্ব আৰু বাঢ়িল। আমি ভবা নাছিলোঁ আমাৰ ৰাইজে ইমানখিনি মৰম চেনেহ আমাৰ খেলুৱৈ দুজনক জনাব বুলি। আচলতে এইটো কিছুমানৰ কাৰণেতো এটা সৰু কথা, কাৰণ আজিৰ দিনত গুৱাহাটীত খেলিব যোৱাটো ইমান ডাঙৰ কথা নহয়, কিন্তু আমাৰ গাঁওখনৰ কাৰণে এইটো বহুত ডাঙৰ কথা। কাৰণ আমাৰ একেবাৰে নাছিলেই, এই নথকাৰ কাৰণে আমাৰ যে এই দুজন ল'ৰা গৈছে, আমাৰ গাঁৱৰ ৰাইজে ইমান মৰম চেনেহ যাচিছে। আমাৰ খেলুৱৈসকল মানে তেওঁলোকে আৰু দুগুণ উৎসাহেৰে কাইলৈৰ পৰা তেওঁলোকে খেলপথাৰত প্ৰশিক্ষণৰ কাৰণে বা তেওঁলোকে নিজৰ অনুশীলন আৰম্ভ কৰিব। কাৰণ আজিৰ দিনততো সৰু সৰুতেই ল'ৰা ছোৱালীবোৰে বাহিৰত খেলিব যায়, বিদেশত খেলিব যায় বিভিন্ন পৰ্যায়ৰ। আজি নামৰূপৰ এজন খেলুৱৈ, তেওঁ ইতিমধ্যে 18 বছৰ কেটেগৰীত তেওঁ আৰ্জেণ্টিনা এটা ক্লাবত চুক্তিবদ্ধ হৈছে। এইটো এটা খুব পেপাৰ পত্ৰই আমি খবৰটো পাইছোঁ, শুনি খুব ভাল লাগিছে। গতিকে আমাৰ খেলুৱৈসকলো তেনেকৈ আমি আগবঢ়াই নিবলৈ আমি চেষ্টা কৰিম। আচলতে প্ৰথমেই আমাৰ খেলুৱৈ দুজনৰ যিটো সফলতা, তাত আমি খুব আনন্দিত হৈছোঁ। আচলতে এইটো এটা বুজাব নোৱাৰা অনুভৱ আমাৰ হৈছে, কাৰণ আমি প্ৰশিক্ষক হিচাপেও নতুন। গতিকে তেওঁলোকে আমাৰ তত্বাৱধানত, যে আমাৰ সহকৰ্মী আৰু এজন আছে নিৰেণ গগৈ, তেওঁ প্ৰাথমিক পৰ্যায়ত তেওঁলোকৰ লগত লাগি মেলি ইমানখিনি তেওঁ আগবঢ়াই দিলে। গতিকে আমাৰ এই সফলতা আমি খুব নিজে আনন্দিত হৈছোঁ। আৰু এতিয়া কিন্তু চেণ্টাৰটো চলাই নিয়াৰ স্বাৰ্থত আমাৰ আচলতে আমি বৰ দূৰৰ পৰা আমি আশা কৰিব নোৱাৰোঁ। আমাৰ স্থানীয় যিসকল অলপ সম্ভ্ৰান্ত শ্ৰেণীৰ মানুহ আছে, যিসকল আৰ্থিকভাৱে সবল, তেওঁলোকৰ পৰা আমি সহায় সহযোগ আশা কৰিম। তেওঁলোকে সহায় সহযোগ কৰিলে আমাৰ চেণ্টাৰটো মানে আৰু আগবাঢ়ি যাব। কিন্তু ইয়াতে আমি আৰু এটা কথা জনাই দিব লাগিব, আমাৰ এজন বিশেষ ব্যক্তি আছে যিজন এসময়ত অসমৰ এজন দুৰ্দৰ্শ ফুটবলাৰ আছিলে, অতুল বৰা। তেওঁ ফুটবল খেলিয়েই এই মাঘেৰিটা কল ইণ্ডিয়াত চাকৰি লাভ কৰিছিলে। তেওঁ বৰ্তমান সদৌ অসম ফুটবল সন্থাৰ সহকাৰী সম্পাদক। তেওঁ কিন্তু আমাৰ এই মাহমৰা চেণ্টাৰটো চলাই নিয়াৰ কাৰণে বহুত কষ্ট কৰি আছে, আৰু অইলৰ লগত আমাক যোগাযোগ কৰি দিয়া মূল মানুহজন তেওঁ। গতিকে এনেকৈ ধৰণে আমি যদি সহায় সহযোগ পাওঁ, আমাৰ স্থানীয় লোকসকলৰ পৰা যদি সহায় সহযোগ পাওঁ, আমি আমাৰ চেণ্টাৰৰ আজি দুজন খেলুৱৈ গৈছে, অহা কিছু বৰ্ষত আমি ভাল খেলুৱৈ সৃষ্টি কৰিব পাৰিম বুলি আমি আশাবাদী। ডিব্ৰুগড় জিলাৰ ভিতৰত আজি পিলিক চৌধুৰী 14 বছৰ অনুৰ্ধৰ জিলা দলক প্ৰতিনিধিত্ব কৰা একমাত্ৰ আমাৰ টিংখাং সমষ্টিৰ আমাৰ দুজন খেলুৱৈ, অৰ্কিত দানহ আৰু ধ্ৰুৱজ্যোতি বৰা।